Hello friends, my Mr. Jaman, and upon the size of Jaman observation. So friends, as I am grade 3 current Kisuman general sensor Kisuman answer question on ESU, KSAQ video, so upon the video of Halka Sabo, last to look at Sabo today, upon the Buzu Paribo. So a get important way, Zigita sensor question, my see upon the home attributor generated, so upon the Hikiribo, a get a exam out with our Takibo, grade 3 current hoy, and upon the course of the computer knowledge of my video extra upon I guess upon the more playlist of Asa already upon the Sao Pare, aptitude and reasoning of Porathase, Zika Porathase. Maths report as a computer report as a yes, so a kidney video already more bono as a upon a more playlist at Gura Gombobo, not a more video a two video upon a car end of gole upon a iscanate, Paisabo. So, on the upon a video to skip on a sizeable arrows the more senator upon the not to please motion to subscribe Kuribo and other on a question for Pavole around Zobor notification Pavole. So, on the goal as he is into Grade 3 recruitment exam general science upon a dekha paise quiz prepare grade 3 exam in Assamese. So upon the apply korise grade 3 kana tetha apan kan important hoy so apan ke last loke sai thikibo so yete apan ke jintu first question eta apan ke sabar talar kuntu upadanar hobat goita rog hoy te yar apan ke dekha paise nitrogen calcium phosphorus iodine te yar khud to to hoyse iodine thik ase to second amar jintu question eta sabar power transformer kam korar niti kuntu niyomor upor bhitti kori ghorle uthise eta se faraday 9 Hooker iron, Newton or Neum, Einstein or Toto. The other Ponogers into Hodu to say Faraday, Neum. Ponogamon or Trachizabo. The thin number into question Radar Babasa, Dova, Torongo, or Canada, not Torongo or Dakaran. At the Sapara, microwave, Otironga Torongo, influencing Torongo, ever contain. So yards into Hodu to do is a microwave. The Monogon next into my side numbers into question at Aponga Sapara, Uronto Soccer, Proti, second at Gunin Zukio Porazai. Kuntu Azantra Hadia, that's a barometer, anemometer, hygrometer, and scrubus, stratoscope. The Azant Hodododo is a stroboscope. Next, on the more question, hey, at the Pronus operator Kuntu, plasma medium, porosipir bahok. And that's a mo, Urizua, Nihoni, Tarpisota, a hokolobur. The Azant Hodododo is a mo. Next into our question, soil number at the supper, Lur, Murisa, Poratu, Kundhon or Victor Utahoron. Option there's a Harit Protikria, Rahanic Protikria, Ultubara Protikria, ever convenho, Yar Hudur to say Rahanic Protikria. Next into question, Pritibur Gudon or Gotikiman. At the Atas kilometer per minute, 3 kilometer per minute, 30 kilometer per minute, 50 kilometer per minute, Yar Hudur to say Atas kilometer per minute. The year without Apollocas, our art numbers into question, Hoi, Toler Kunjan, Viganier. Vivarton Totar Postava Porcel, Air Hoturu to Apollocasabo, at the option there's a Darwin, Maxwell, Tarvis, Newton, Johnson, there Hoturu to say Darwin. Next into question, how at the supper prepared Donkhon Kuntu acid posa, at the citric acid, acetic acid, methylic acid, lactic acid, Air Hoturu to say methylic acid, methanic acid. So Apolloca, Halke, Birito Sabo. Tarvis, the numbers into question, how at the supper, Morisa Gola, Luruzon or Key Porton. At the option, they say Rapai, Briddi by Akechehe, ever contained. They are Hudur Reserve, Hudur Reserve, Briddi by. Take a set. Tabis at Kundus don't throw Dara Horofoctic, Bodil Hotel or Pantor de Korahoi. At the option, they say Photovoltic Cook, Daniel Cell, Hukan Cook, or say Galvanic Cook. Air Hudur to say Photovoltic Cook. Next one to question, Prithivir Kendot Mundokorona followed for Totor Mankiman 0 minus 1, 1, 9.8. Ather Hudur to say 0. ঠিক আছে ইয়াৰ পিছত আপোনাক 13 নম্বৰ যোনটো কোৱেশ্চন কম উষ্ণতা জুখিব পৰা যন্ত্ৰটো কি বুলি কোৱা হয় ইয়াত আছে হাইগ্ৰোমিটাৰ ক্ৰায়োমিটাৰ পাইৰোমিটাৰ এণ্ড টেকোমিটাৰ তে ইয়াৰ শুদ্ধটো হৈছে ক্ৰায়োমিটাৰ বন্ধুসকল 14 নম্বৰ যোনটো নেক্সট কোৱেশ্চন মানুহৰ শ্ৰৱণ ক্ষমতা কিমান তে ইয়াৰ আপোনাক অপচন দেখিছে 20 হাৰ্টজৰ পৰা 2000 হাৰ্টজলৈ 20 হাৰ্টজৰ পৰা 20 হাৰ্টজলৈ তাৰ পিছত 20 হাৰ্টজ 20000 হাৰ্টজতকৈ অধিক So next as a 200 hertz 20,000 hertz. So here yar khudur to 20 hertz 20,000 hertz. Tabasa Bunokal Fondon was into good Zodi at a low cargos or hill at a hunot ecologa pelide hot and kuntu prothom. Kuntu prothome pretty pistol of polivo. So here khudur to say at the sapper luha cargos hill thin ecologa. So auto to say thinuta ecologa. Next gentleman question upon the supper of Holon Bartolor, Kuntu, Casar, Attake, Grutupo Nopatan, at the supper, Quartz, Mica, Silica, Ebur Kuntenoi, the Hoturu is a silica. TSA
ইয়ার 17 নম্বর যোনটো নেক্সট কোয়েশ্চন হয় পদার্থৰ পাৰমাণৱিক তত্ত্বটো কোনজন বিজ্ঞানীয়ে দিছিল তো অপশন দিয়া আছে মেক্সওয়েল পাস্কাল জন ডাল্টন এণ্ড নিউটন তো 17টো হৈছে জন ডাল্টন তাৰপিছত 18 নম্বৰ যোনটো নেক্সট কোয়েশ্চন হয় ওয়াশিং মেচিনে কি নীতিৰ ওপৰত কাম কৰে ওয়াশিং মেচিন যে কি নীতিৰ ওপৰত কাম কৰে ইয়াত অপশন দিয়া আছে কেন্দ্ৰ পৃথক কেন্দ্ৰ চালিত ওপৰত দুটা কথা এবোৰ কোনো প্ৰশ্ন নহয় 17টো হৈছে কেন্দ্ৰ পৃথক ঠিক আছে তো নেক্সট যোনটো কোয়েশ্চন হয় টৰ্কৰ ইয়াতে চাব পাৰে টৰ্কৰ এছআই একক কিমান অপশন দিয়া আছে নিউটন নিউটন মিটাৰ প্ৰতি ছেকেণ্ডত মিটাৰ ওম তো 17টো হৈছে নিউটন মিটাৰ 20 নম্বৰ যোনটো আমাৰ কোৱেশ্চন হয় মানুহৰ শৰীৰৰ কোনটো অংশই প্ৰধানকৈ এলজাইমাৰ ৰোগত প্ৰভাৱ পেলায় ইয়াত আছে মগজু হৃদয়ত যকৃত হাওঁফাও তো 17টো হৈছে মগজু ঠিক আছে তো নেক্সট যোনটো কোৱেশ্চন হয় হাড়ৰ মজ্জাত ৰক্তকণিকা গঠন হোৱা কি বুলি কোৱা হয় হিমফিলিয়া ৰক্ত সৃষ্টি লিউকেমিয়া পলিচাইথেমিয়া তো 17টো হৈছে ৰক্ত সৃষ্টি তো নেক্সট যোনটো কোৱেশ্চন হয় 22 নম্বৰ ফ্লোরোসেন্ট ইলেকট্রন শক ব্যৱহাৰ কৰাৰ মূল উদ্দেশ্য কি তো অপশ্যন দিয়া আছে বিদ্যুৎ প্ৰৱাহৰ প্ৰভাৱ হ্ৰাস কৰা বৈদ্যুতিক প্ৰভাৱৰ প্ৰভাৱ বৃদ্ধি কৰিবলৈ প্ৰতিৰোধ ক্ষমতা হ্ৰাস কৰা আৰু প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰা এনচাৰটো হৈছে বৈদ্যুতিক প্ৰভাৱ কম কৰিবলৈ ঠিক আছে তো নেক্সট যোনটো কোৱেশ্চন যদি কোনো মৌলৰ পাৰমাণৱিক সংখ্যা একে কিন্তু পাৰমাণৱিক ওজন বেলেগ বেলেগ হয় তেন্তে সেই মৌলিকটো কি বুলি কোৱা হয় তো অপশ্যন দিয়া আছে আপোনালোকে চাব পাৰে আইচভাৰ আইষ্ট্ৰক চামনিউট্ৰনিক এইবোৰ কোনটোৱে নহয় তো 17টো হৈছে আইষ্ট্ৰক তাৰপিছত আপোনালোকে চাব পাৰে 24 নম্বৰ যোনটো টেজিস্কেটৰ সময়তলৰ কোনটো ৰশ্মি নিৰ্গত নহয় আলফা ৰশ্মি গামা ৰশ্মি বিটা ৰশ্মি কেথাৰ্ড ৰশ্মি তো 17টো হৈছে কেথাৰ্ড ৰশ্মি মানুহৰ শৰীৰৰ কোনটো অংশত পিটুইটাৰী গ্ৰন্থি অৱস্থিত অপশ্যন দিয়া আছে মগজু হৃদয় যকৃত হাওঁফাও তো 17টো হৈছে মগজু নেক্সট যোনটো আমাৰ কোৱেশ্চন হয় 26 নম্বৰ আমাৰ বায়ুমণ্ডলত অক্সিজেনৰ পৰিমাণ আনুমানিক কিমান তো 17টো 0. আপোনালোকে অপশ্যন দি আছে চাব পাৰে 0.3% 0.03% 3% 30% তো 17টো হৈছে 0.03% তো 27 নম্বৰ যোনটো আমাৰ নেক্সট কোৱেশ্চন হয় তলৰ কোনটো গেছে সোণৰ পানী গাখীৰৰ দৰে কৰি তোলে তো অপশ্যন দি আছে হাইড্ৰজেন অক্সিজেন কাৰ্বন ডাই অক্সাইড এইবোৰ কোনটো হয় তো 17টো আপোনালোকে যদি চাব যায় ইয়াতে দি আছে কাৰ্বন ডাই অক্সাইড নেক্সট 28 নম্বৰ যোনটো আমাৰ কোৱেশ্চন হয় অক্সিজেনৰ কোনটো অক্সিজেন কোনে আৱিষ্কাৰ কৰিছিলে তো ইয়াতে অপশ্যন দিয়া আছে প্ৰিষ্টলি কলছলি ফুলিয়াম হাৰ্ভি কো আৰুষ দুয়োটা তো 17টো হৈছে কো আৰুষ দুয়োটা ঠিক আছে তো ইয়াতে 29 নম্বৰ যোনটো কৈছে তলৰ কোনটো উচ্চতাত অক্সিজেনৰ পৰিমাণ নগণ্য হ'ব 50 কিলোমিটাৰ 80 কিলোমিটাৰ 100 কিলোমিটাৰ এণ্ড 120 কিলোমিটাৰ তো 17টো হৈছে আপোনালোকে চাব ইয়াতে 120 কিলোমিটাৰ ইয়াৰ পৰা 30 নম্বৰ যোনটো আমাৰ নেক্সট কোৱেশ্যন হয় আমাৰ পৃথিৱীৰ বায়ুমণ্ডল কিমান অংশত ভাগ কৰা হৈছে ইয়াতে চাব পাৰে 3, 4, 5, 6 তো আমাৰ পৃথিৱীৰ বায়ুমণ্ডল 5টা ভাগত বিভক্ত কৰা হৈছে 17টো হৈছে 5 ইয়াৰ পিছত বায়ুমণ্ডলৰ আটাইতকৈ শুদ্ধ স্তৰটো কোনটো ইয়াতে দি আছে তাপমণ্ডল মেছিছফেয়াৰ আনমণ্ডল ষ্টেটাছফেয়াৰ তো 17টো হৈছে তাপমণ্ডল নেক্সট বায়ুমণ্ডলত উপস্থিত থকা আটাইতকৈ লঘু গেছ কোনটো ইয়াতে দি আছে হাইড্ৰজেন অক্সিজেন নাইট্ৰজেন নিয়ন তো 17টো হৈছে হাইড্ৰজেন ঠিক আছে তো নেক্সট যোনটো আমাৰ কোৱেশ্চন হয় তলৰ কোনটো গেছ বিশ্বৰ ভিতৰত আটাইতকৈ বেছি বিষাক্ত তো ইয়াতে দিছে মিথাইল আইচ চাইনেট জয় ৰঙা ব্ৰমাইড কাৰ্বন মনোক্সাইড সালফাৰ ডাই অক্সাইড তো 17টো হৈছে ৰঙা ব্ৰমাইড তো নেক্সট কোৱেশ্চন পৃথিৱীৰ খোলাত উপস্থিত থকা আটাইতকৈ বেছি ভিৰল গেছ কোনটো অংগ নিয়ন জেনন এণ্ড ৰেডন তো 17টো হৈছে অংগ ঠিক আছে ইয়াৰ পিছত আপোনালোকে চাব পাৰে নেক্সট কোৱেশ্যন পৃথিৱীৰ পৃষ্ঠত কোনটো মৌল সৰ্বাধিক পৰিমাণে পোৱা যায় হাইড্ৰজেন অক্সিজেন নিয়ন আৰ্গন তো 17টো হৈছে যে অক্সিজেন ইয়াৰ পিছত আপোনাৰ পৃথিৱীৰ আমাৰ পৃথিৱীত কোনটো ধাতু সৰ্বাধিক পৰিমাণে উপস্থিত থাকে লোহা এলুমিনিয়াম টাম জিংক 17টো হৈছে এলুমিনিয়াম ইয়াৰ পিছত নেক্সট কোৱেশ্যন তলৰ কোনটো জৈৱিক এচিড নাইট্ৰিক এচিড সালফিউৰিক এচিড এণ্ড অক্সালিক এচিড ঠিক আছে অক্সালিক এচিড ইয়াৰ 17টো হৈছে আপোনালোকে চাব যায় অক্সালিক এচিড ইয়াৰ পিছত আপোনালোকে নেক্সট যদি চাব যায় নেক্সট কোৱেশ্যনটো আমাৰ মুখৰ কাষত অৱস্থিত টনচিলৰ মূল কাম কি লালা উৎপন্ন কৰা বীজাণু দংশ কৰা নিঃসৰণ কৰা হৰমন ইষ্ট নিঃসৰণ কৰা ইয়াৰ 17টো হৈছে জীৱ বীজাণু দংশ কৰিবলৈ তো ফ্ৰেণ্ডছ আমাৰ যোনটো নেক্সট কোৱেশ্যন ইয়াত আপোনালোকে চাব পাৰে দুটা বা তাতকৈ অধিক ধাতুৰ মিশ্ৰণক কি বুলি কোৱা হয় ইয়াৰ আপোনালোকে অপশ্যন চাব যায় আমালগাম খাৰকীয় ধাতু উন্নত ধাতু মিশ্ৰণ তো 17টো হৈছে মিশ্ৰণ ইয়াৰ পিছত আমাৰ নেক্সট কোৱেশ্যন আছে তলৰ কোনটো পদাৰ্থই ক্লৰিনৰ সৈতে বিক্ৰিয়া কৰি ব্লিচিং পাউডাৰ উৎপন্ন কৰে অপশ্যন দিছে ছিলেক্ট কৰাচোন কুই কলাইম নিৰ্বাচিত আছিল আন জিপচম 17টো হৈছে জোটাচন তো ফ্ৰেণ্ডছ নেক্সট যোনটো আমাৰ কোৱেশ্যন 41 ইয়াতে চাব পাৰে তলৰ কোনটো বয়স জানিবলৈ ৰেডিঅ' কাৰ্বন ডাই ডেটিং ব্যৱহাৰ কৰা হয় ইয়াতে অপশ্যন দিছে অট্টালিকাৰ জীৱাশ্মৰ শিল কেঁচুৱা তো অপশ্যনটো 17টো হৈছে জীৱাশ্মৰ
ইয়াৰ আপোনালোকে চাব ৰঙা আৰু সেউজীয়া মিহলি ল'লে তলৰ কোনটো ৰং গঠন হয়, এতিয়া চবৰে খালতীয়া ৰঙা বগা মাংগেটা, তো ইয়াৰ সূত্ৰটো দিছে খালতীয়া ৰঙা আৰু সেউজীয়া ৰং মিলিলে খালতীয়া ৰঙৰ সৃষ্টি হয়। ইয়াৰ পাছত আপোনালোকে চাব জীৱ জন্তুৰ মুখৰ ৰোগ হয়, কাৰণ ইয়াতে অপশ্যন দিছে বেক্টেৰিয়া প্ৰটজোৱা ভাইৰাছ পোক পৰুৱা, তো সূত্ৰটো হৈছে ভাইৰাছ। ইয়াৰ পাছত আপোনালোকে চাব টিউবলাইটত মূলতঃ কোনটো গেছ ভৰোৱা হয়, আৰ্গন বাৰু মিথেন পৰাৰ বাছ আৰু আৰ্গন হিলিয়াম আৰু পৰাৰ ভাৱছ হিলিয়াম আৰু আৰ্গন, তো সূত্ৰটো হৈছে পৰাৰ ভাৱছ আৰু আৰ্গন। ইয়াৰ পাছত আপোনালোকৰ নেক্সট কঠিন পদাৰ্থৰ বিশুদ্ধিত কৰা কাৰ ধাৰা নিৰ্ধাৰিত হয়, ইয়াতে অপশ্যন দিয়া আছে উতলা ভিতৰৰ মাজেৰে, ফ্ৰিজিং পইণ্টৰ মাজেৰে, গলনাংকৰ মাজেৰে, এইবোৰ কোনটো নিয়ে, সূত্ৰটো হৈছে গলনাংকৰ মাজেৰে। ইয়াৰ পিছত ভৌতিক ভাৰসাম্য কোনটো নীতিৰ ওপৰত কাম কৰে, সংগীত তত্ত্বৰ ওপৰত, শক্তি সংযোগৰ নীতিৰ ওপৰত, গতিবেগ সংৰক্ষণ নীতিৰ ওপৰত, এনে সমান্তৰাল বলৰ ওপৰত সূত্ৰটো হৈছে আপোনালোকে চাব পাৰে এনচাৰ সমান্তৰাল বলৰ নিয়মৰ ওপৰত। তোমালোকৰ নেক্সট যোনটো আমাৰ কুৱেশ্যন হয় তলৰ কোনটো ধাতু কটাৰীৰে সহজে কাটিব পাৰি, ইয়াতে আছে ছডিয়াম, এলুমিনিয়াম, পটাছিয়াম এণ্ড প্লেটিনিয়াম, সূত্ৰটো হৈছে ছডিয়াম। ইয়াৰ পিছত নিউলেণ্ডৰ মতে সেই সময়ত প্ৰাকৃতিক কিমানটা মল উপস্থিত আছিলে, 64, 65, 56 and 46, সূত্ৰটো হৈছে 56। ইয়াৰ পিছত তলৰ কোনটো সাম্ভাৱ্য শক্তি থাকিব, বান্দৰ পানীত, উৰণীয়া বিমানত, সৰি পৰা তামোলত, ওপৰৰ সকলোবোৰ, তো সূত্ৰটো দিছে বান্দৰ পানীত। ইয়াৰ পিছত আপোনালোকে 50 নম্বৰ যোনটো কুৱেশ্যন হয় জিৰ মান বিচাৰক নিউটন, ডাল্টন, জে জে থমছনৰ দ্বাৰা, হেনৰি ভেণ্ডিজ কেভেণ্ডিজ, তো সূত্ৰটো হৈছে হেনৰি কেভেণ্ডিজ। তো বন্ধুসকল আজিৰ এই 50টা কুৱেশ্যনেই আছিলে জেনেৰেল চায়েন্সৰ, তো আপোনালোকক যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ভাল পায়, আৰু যদি আপোনালোকে মোৰ চেনেলত নতুন হয় প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু এনেকুৱা কুৱেশ্যন যদি আপোনালোকৰ লাগে কম্পিউটাৰৰ ওপৰত, ৰিজনিং এণ্ড এপ্টিটিউডৰ ওপৰত, মেথছৰ ওপৰত, অলৰেডি মোৰ ভিডিঅ' বনোৱা আছে, ভিডিঅ' ডিছক্ৰিপশ্যনত গ'লেও পাই যাব, মোৰ প্লে'লিষ্টত গ'লেও পাই যাব, অন্যথা ভিডিঅ'ৰ এণ্ডিঙত আপোনালোকে স্ক্ৰীণতো দেখা পাব। তো বন্ধুসকল আজি এই ভিডিঅ'ত এইখিনি। We'll be right back.